মই আচলতে আপোনাক বেলেগ এটা কথা আলোচনা কৰিবলৈহে মাতিছিলোঁ। কওকচোন বাৰু। সি যে ক'লো ৰিটায়াৰমেণ্টলৈ আৰু মোৰ বেছিদিন নাই, তাকেইটো ক'ব খুজিছোঁ। তাৰ পাছত আপুনি ক'লৈ যাব? গুৱাহাটীতে থাকিবনে নে গাঁৱৰ ঘৰলৈ ঘূৰি যাব? অতদিনে গুৱাহাটীত নিজাকৈ ঘৰ এটাও কৰিব নোৱাৰিলোঁ আৰু গাঁৱৰ ঘৰটোত ককাইদেউহঁত থাকে, নতুনকৈ ঘৰ এটা সাজিবলৈ হ'লেও। সেইকাৰণেই কৈছোঁ বৰুৱাদা, গোটেই দুনিয়াখনেই ওলোটাকৈ ঘূৰিছে, আপুনি এতিয়াও ইচ্ছা কৰিলে ঘৰ মাটি ল'ব পাৰিব। নহয় নহয় ৰাজখোৱা, মোৰ কথাটো সেইটো নহয়। ল'ৰা ছোৱালীকেইটাক পঢ়াই শুনাই ডাঙৰ কৰিলোঁ, ল'ৰাটো এবাৰ ইঞ্জিনিয়াৰ হৈ ওলাল, ঈশ্বৰে কৰিলে তাৰ কিবা এটা হ'লে মোৰ বিশেষ অসুবিধা নহ'ব। সৰুজনীৰ কথাটো জানেই, হায়াৰ ছেকেণ্ডেৰীত তাই ষ্টাৰ পাই পাছ কৰিছিল আৰু ডিগ্ৰী ৰিজাল্টো ভাল হ'ব বুলি আশা কৰিছোঁ। পিছে ডাঙৰজনীওতো ছোৱালী, এতিয়া সিহঁতক লৈ চিন্তা, দুয়োজনী বিবাহ উপযুক্ত। মই ভাবিছিলোঁ অন্ততঃ চাকৰিটো থাকোঁতেই এঘৰলৈ উলিয়াই দিব পৰা হ'লে অন্ততঃ অকণমান শান্তি পালোহেঁতেন। তাকেইনো ইমান দেৰি খুলি কোৱা নাই কিয়? আপোনাৰ দৰে মানুহৰ ছোৱালীৰ বাবে ল'ৰাৰ অভাৱ হ'বনে? দেখাই শুনাইতো নিশ্চয় ৰাইজেতো ভাল বুলিয়েই কয়। সঁচাটোহে ক'ব, এই ডাঙৰজনীয়ে কি কৰি আছে বুলি ক'লে? তাইক লৈ সমস্যা বুজিছে, তাই মানে 4 বছৰৰ মূৰত চুচৰি বাগৰি যেনে তেনে মেট্ৰিকটো পাছ কৰিলে। অৱশ্যে এটা কথা দেই, কামে বনে মাতে কথাই কোনো তাইক ক'তো পেলাবই নোৱাৰে। আপোনাৰহে ছোৱালী, ভালেই হ'ব। এই মোৰো ভাগিন এটা আছে বুজিছে, ঘৰত বিয়াৰ কথা ওলাইয়ে আছে, খা খবৰ কৰি চাওঁচোন ৰ'ব। তাৰ আকৌ সংগীতত ৰাপ বেছি, ইমান ডাঙৰ বিজনেছ এটা আছে তাতকৈ তাৰ সংগীততহে চখ। এতিয়া সংগীতকতো আপুনি বেয়া বুলি ক'ব নোৱাৰে। তাকেইটো, কেনেবাকৈ কিবা সম্পৰ্ক এটা কৰিব পাৰিলে বৰ ভাল হ'ব। পিছে ডেকা ল'ৰা, কথা বতৰাবোৰ ভালকৈ সুধি ল'ব লাগিব। বৰুৱাদা, এই অকণমান ৰ'বচোন, ফোন এটা আহিছে। হেল্ল' ঈশ্বৰে চকু মেলি চালেই হ'ল আৰু। তুমি ভালেই কৰিছা, সংগীতো কৰিছা আৰু বিজনেছো কৰি আছা। আমাৰ জনে আকৌ কি ভৱিষ্যতৰ ভেটি বান্ধিছে নিশ্চয় দেখিয়ে আছো নহয়। লাগি থাকিলে পাৰিব অংকল, আপুনি চাগে ভাগৰে জোগৰে সোমাইছে। ঠিক আছে, তোমালোক বহা। তোৰ বাপেৰ সন্মুখত থাকিলে পামচাৰ হোৱা বাইকখনৰ নিচিনা অৱস্থাটো হয়। তেওঁ যে এনিটাইম মোৰ টায়াৰটোত পিন দিওঁ দিওঁকৈ থাকে। তই নিজকে ষ্টাব্লিছ কৰি দেখুৱাব লাগিব। আৰে মই কি চেষ্টা নকৰাকৈ আছো নেকি কওঁ? কিন্তু তেওঁলোকৰে কোনো ধৰণৰ অনুপ্ৰেৰণা নাই। আচ্ছা এতিয়া এইবোৰ বাদ দে, এইবোৰ পুৰণি ৰেকৰ্ড, তোৰ নতুনখন বজা। মানে মইনো আৰু কি বজাম? অৱশ্যে এটা নতুন নিউজ আছে। তই কি প্ৰপ'জেল দিলি নেকি? দিলোঁ। তাইক ক'লি? ঘৰত ক'লোঁ। কি ক'লে? মই অতি সোনকালে বিয়াত বহিম বুলি ঘৰত এটা ঘোষণা দি দিলোঁ। আৰু ছোৱালীৰ কথা? ছোৱালী মোৰ পচন্দ মতেই হ'ব। আৰে তেনেহ'লেতো কোনো কথাই নাই, তাইতো এনিটাইম চাৰ্জ দিবলৈ ৰেডি হৈয়ে থাকে, তই কথাখিনি খোলা খুলিকৈ ক'লেই হ'ল। তাকেই, এইবাৰ কিবা এটা কৰিবই লাগিব। তাৰমানে এইবাৰ খাটাং? আচ্ছা ৰচোন ৰ, তই মানে জ্বলিছ নেকি? মোক কি তই তোৰ নিচিনা বুলি ভাবিছ নেকি? নহয় মানে মই যে তোতকৈ আগতে বিয়া পাতিব ওলাইছো, সেইকাৰণেহে সুধিছো। চাহ, মোৰ যে তোৰ নিচিনা মূলধন নাই সেয়াই কৈছো। আচ্ছা ঐ, পিছে কেতিয়া বিয়া? মোৰ ঐ, তই কথাটো এনেকৈ কৈছ যেন বিয়া শব্দটো অৰ্থই নাজান। জানো, মই দেউতাৰ লগত প্ৰায়ে কথাটো পাতোঁ। ৰিটায়াৰমেণ্টৰ আগত দেউতাৰে তহঁতক বিয়া বাৰু দি আজৰি হ'ব খোজে, কিন্তু মই যদি গুচি যাওঁ তোমালোকৰ অসুবিধা নহ'ব জানো? অসুবিধা? সেইবুলি আৰু তই ইয়াতেই থাকি যাবিনে? কিয়, কোনোবাই কিবা সুধিছে নেকি? নাই সোধা, আৰু কিয় সুধিব কচোন? তই যিহে ল'ৰাৰ দৰে য'ত ত'ত যি টি কৰি ফুৰ, আধা পাগলীৰ দৰে যাৰ তাৰ লগত যিহকে পাওঁ তিহকে কাজিয়া লাগি ফুৰ, কোনোবাই সুধিবনে মোক? বিশ্বাস কৰা মা, ভাইটিৰ সেই ছোৱালীজনীৰ লগত কাজিয়া কৰিব খোজা নাছিলোঁ। মই সেইটো কথাৰ কাৰণে কোৱা নাই নহয়, মুঠতে এতিয়াৰে পৰা নিজক অলপ কণ্ট্ৰল কৰিবলৈ শিক, ইমান দিনে যি বলিয়ালি কৰিলি কৰিলি আৰু। মই দেখোন গহি নব খুজিলেও মানুহে মোক বেয়াহে পায়। আজি সেই যে নন্দুদা গাখীৰ দিয়ে,
মোক কাজিয়া নকৰা দেখি ৰাতিপুৱাটো অসম্বন্ধ বুলিহে কৈ গ'ল। নন্দৰ কথা বাদ দে, মুঠতে বোৱাৰী হ'বলৈ হ'লে অকণমান বোৱাৰীৰ ঢং থাকিব লাগিব। সঁচা কথা কোৱাচোন, মই বাৰু তোমালোকৰ বুজা হৈ আছো নেকি? আচলতে আপোনাক বেলেগ এটা কথা আলোচনা কৰিবলৈহে মাতিছিলোঁ। কওকচোন বাৰু। এই যে ক'লোঁ, ৰিটায়াৰমেণ্টলৈ আৰু মোৰ বেছিদিন নাই। তাকেইটো ক'ব খুজিছোঁ, তাৰ পাছত আপুনি ক'লৈ যাব? গুৱাহাটীতে থাকিবনে নে গাঁৱৰ ঘৰলৈ ঘূৰি যাব? অতদিনে গুৱাহাটীত নিজাকৈ ঘৰ এটাও কৰিব নোৱাৰিলোঁ, আৰু গাঁৱৰ ঘৰটোত ককাইদেউহঁত থাকে। নতুনকৈ ঘৰ এটা সাজিবলৈ হ'লেও সেইকাৰণেই কৈছোঁ বৰুৱাদা, গোটেই দুনিয়াখনেই ওলোটাকৈ ঘূৰিছে। আপুনি এতিয়াও ইচ্ছা কৰিলে ঘৰ মাটি ল'ব পাৰিব। নহয় নহয় ৰাজখোৱা, মোৰ কথাটো সেইটো নহয়। ল'ৰা ছোৱালীকেইটাক পঢ়াই শুনাই ডাঙৰ কৰিলোঁ। ল'ৰাটো এবাৰ ইঞ্জিনিয়াৰ হৈ ওলাল। ঈশ্বৰে কৰিলে তাৰ কিবা এটা হ'লে মোৰ বিশেষ অসুবিধা নহ'ব। সৰুজনীৰ কথাটো জানেই, হায়াৰ ছেকেণ্ডেৰীত তাই ষ্টাৰ পাই পাছ কৰিছিল, আৰু ডিগ্ৰী ৰিজাল্টো ভাল হ'ব বুলি আশা কৰিছোঁ। পিছে ডাঙৰজনীওতো ছোৱালী, এতিয়া সিহঁতক লৈ চিন্তা। দুয়োজনী বিবাহ উপযুক্ত। মই ভাবিছিলোঁ অন্ততঃ চাকৰিটো থাকোঁতেই এঘৰলৈ উলিয়াই দিব পৰা হ'লে অন্ততঃ অকণমান শান্তি পালোহেঁতেন। তাকেইনো ইমান দেৰি খুলি কোৱা নাই কিয়? আপোনাৰ দৰে মানুহৰ ছোৱালীৰ বাবে ল'ৰাৰ অভাৱ হ'বনে? দেখাই শুনাইতো নিশ্চয় ৰাইজেতো ভাল বুলিয়েই কয়। সঁচাটোহে ক'ব, এই ডাঙৰজনীয়ে কি কৰি আছে বুলি ক'লে? তাইক লৈ সমস্যা বুজিছে। তাই মানে 4 বছৰৰ মূৰত চুচৰি বাগৰি যেনে তেনে মেট্ৰিকটো পাছ কৰিলে। অৱশ্যে এটা কথা দেই, কামে বনে মাতে কথাই কোনো তাইক ক'তো পেলাবই নোৱাৰে। আপোনাৰহে ছোৱালী, ভালেই হ'ব। এই মোৰো ভাগিন এটা আছে বুজিছে, ঘৰত বিয়াৰ কথা ওলাইয়ে আছে। খা খবৰ কৰি চাওঁচোন ৰ'ব, তাৰ আকৌ সংগীতত ৰাপ বেছি। ইমান ডাঙৰ বিজনেছ এটা আছে, তাতকৈ তাৰ সংগীততে চখ। এতিয়া সংগীতকতো আপুনি বেয়া বুলি ক'ব নোৱাৰে। তাকেইতো, কেনেবাকৈ কিবা সম্পৰ্ক এটা কৰিব পাৰিলে বৰ ভাল হ'ব। পিছে ডেকা ল'ৰা, কথা বতৰাবোৰ ভালকৈ সুধি ল'ব লাগিব। বৰুৱাদা, এই অকণমান ৰ'বচোন, ফোন এটা আহিছে। হেল্ল' ঈশ্বৰে চকু মেলি চালেই হ'ল আৰু। তুমি ভালেই কৰিছা, সংগীতো কৰিছা আৰু বিজনেছো কৰি আছা। আমাৰ জনে আকৌ কি ভৱিষ্যতৰ ভেটি বান্ধিছে নিশ্চয় দেখিয়ে আছো নহয়। লাগি থাকিলে পাৰিব অংকল, আপুনি চাগে ভাগৰে জোগৰে সোমাইছে। ঠিক আছে, তোমালোক বহা। তোৰ বাপেৰ সন্মুখত থাকিলে পামচাৰ হোৱা বাইকখনৰ নিচিনা অৱস্থাটো হয়। তেওঁ যে এনিটাইম মোৰ টায়াৰটোত পিন দিওঁ দিওঁকে থাকে। তই নিজকে ষ্টাব্লিছ কৰি দেখুৱাব লাগিব। আৰে মই কি চেষ্টা নকৰাকৈ আছো নেকি ক? কিন্তু তেওঁলোকৰে কোনো ধৰণৰ অনুপ্ৰেৰণা নাই। আচ্ছা এতিয়া এইবোৰ বাদ দে, এইবোৰ পুৰণি ৰেকৰ্ড, তোৰ নতুনখন বজা। মানে মইনো আৰু কি বজাম? অৱশ্যে এটা নতুন নিউজ আছে। তই কি প্ৰপ'জেল দিলি নেকি? দিলোঁ। তাইক ক'লি? ঘৰত ক'লোঁ। কি ক'লে? মই অতি সোনকালে বিয়াত বহিম বুলি ঘৰত এটা ঘোষণা দি দিলোঁ। আৰু ছোৱালীৰ কথা? ছোৱালী মোৰ পচন্দ মতে হ'ব। আৰে তেনেহ'লেতো কোনো কথাই নাই, তাইতো এনিটাইম চাৰ্জ দিবলৈ ৰেডি হৈয়ে থাকে। তই কথাখিনি খোলা খুলিকৈ ক'লেই হ'ল। তাকেই, এইবাৰ কিবা এটা কৰিবই লাগিব। তাৰমানে এইবাৰ খাটাং? আচ্ছা ৰচোন ৰ, তই মানে জ্বলিছ নেকি? মোক কি তই তোৰ নিচিনা বুলি ভাবিছ নেকি? নহয় মানে, মই যে তোতকৈ আগতে বিয়া পাতিব ওলাইছোঁ সেইকাৰণেহে সুধিছোঁ। চাহ, মোৰ যে তোৰ নিচিনা মূলধন নাই সেয়াই কৈছোঁ। আচ্ছা ঐ, পিছে কেতিয়া বিয়া? মোৰ ঐ
তই কথাটো এনেকৈ কৈছ যেন বিয়া শব্দটো অৰ্থই নাজান। জানো, মই দেউতাৰ লগত প্ৰায়ে কথাটো পাতোঁ। ৰিটায়াৰমেণ্টৰ আগত দেউতাৰে তহঁতক বিয়া বাৰু দি আজৰি হ'ব খোজে। কিন্তু মই যদি গুচি যাওঁ তোমালোকৰ অসুবিধা নহ'ব জানো? অসুবিধা? সেইবুলি আৰু তই ইয়াতেই থাকি যাবিনে? কিয়, কোনোবাই কিবা সুধিছে নেকি? নাই সোধা, আৰু কিয় সুধিব কচোন? তই যিহে ল'ৰাৰ দৰে য'ত ত'ত যি টি কৰি ফুৰ, আধা পাগলীৰ দৰে যাৰ তাৰ লগত যিহকে পাওঁ তিহকে কাজিয়া লাগি ফুৰ, কোনোবাই সুধিবনে মোক? বিশ্বাস কৰা মা, ভাইটিৰ সেই ছোৱালীজনীৰ লগত কাজিয়া কৰিব খোজা নাছিলোঁ। মই সেইটো কথাৰ কাৰণে কোৱা নাই নহয়। মুঠতে এতিয়াৰে পৰা নিজক অলপ কণ্ট্ৰল কৰিবলৈ শিক। ইমান দিনে যি বলিয়ালি কৰিলি কৰিলি আৰু। মই দেখোন গঢ়ি নব খুজিলেও মানুহে মোক বেয়াহে পায়। আজি সেই যে নন্দুদা গাখীৰ দিয়ে, মোক কাজিয়া নকৰা দেখি ৰাতিপুৱাটো অসম্বন্ধ বুলিহে কৈ গ'ল। নন্দৰ কথা বাদ দে, মুঠতে বোৱাৰী হ'বলৈ হ'লে অকণমান বোৱাৰীৰ ঢং থাকিব লাগিব। সঁচা কথা কোৱাচোন, মই বাৰু তোমালোকৰ বুজা হৈ আছো নেকি? তোক এনেই মানুহবোৰে পাগলী বুলি নকয়, বিয়া হোৱাটো মানুহৰ ধৰ্ম। মই সেইকাৰণে সোধা নাই অ, মোৰ পঢ়া শুনা কম কাৰণে যে সম্বন্ধবোৰ নাহে তাৰ কাৰণে তোমালোকে তেনেকৈ ভাবিছা নেকি? ধেই, মেট্ৰিক ফেইল ছোৱালী, এক শ্ৰেণী নপঢ়া ছোৱালীও জানো বিয়া হোৱা নাই? তইতো মেট্ৰিক পাছ, চুচৰি চুচৰি মেট্ৰিক পাছ। অকণমান ছোৱালীৰ নিচিনাকৈ কথাকেইটা কচোন। কেলে, মোক কি ছোৱালীৰ নিচিনা নালাগে? ঐ ভনীয়েৰে যিসোপা মুখত ঘঁহে তই কেতিয়াবা ঘঁহি পাইছ? তাই কেনেকৈ কাপোৰ পিন্ধে, কেনেকৈ কথা কয় অকণমান শিকিবিচোন। কি হ'ল আকৌ দাঁতকেইটা চেলাবলৈ? অমা, তুমি মানে সেই মাছৰ বজাৰত বেপাৰীয়ে কাটি থোৱা মাছৰ টেষ্টখিনি সেই বেচিবলৈ থোৱা মাছৰ ওপৰত ঘঁহি তাজা মাছ বুলি যে গ্ৰাহকক বেচে তেনেকুৱা কৰা যেন লাগিছে। মূৰ্খৰ দৰে কিয় কথা কৱ তই? নিজকে ধুনীয়া কৰি ৰাখিব পৰাটো এটা আৰ্ট হয়। মই বাৰু তেনেকুৱা কৰিলে কেনেকুৱা লাগিব কচোন? কিয় বেয়া লাগিব তোক? এক মিনিট হা, নহয় এঘণ্টা, তুমি এইখিনি বনোৱা, মই কাম এটা কৰি আহি আছো। এই কি কৰিম এক মই? প্ৰকাশ শুনকচোন। ৰেখা, কি খবৰ? খবৰ খুবেই ভাল। আপোনাক মই ইয়ালৈ আহোঁতে দেখিছিলোঁ। হয় নেকি? মই নেদেখিলোঁ যে। সেইটো নিশ্চয় মোৰ দোষ নহয়। ডেফিনেটলি। আপুনি যাব ওলালে নেকি? অঁ যাওঁ, মোৰ বিশেষ কাম এটা আছে। মোৰো এটা বিশেষ কাম আছিল। মোৰ লগত লিফ্ট দিবলৈ অসুবিধা পাব নেকি? নাই নাই, কলৈ যাবা? মোৰ এখন প্ৰিয় ঠাইলৈ, যদি আপুনি আমনি নাপায়। নাই নাই, মোৰ কোনো আপত্তি নাই। ঠিক আছে, বলক।
প্ৰয়োজন হ'লে এনেকুৱা সহায় মই তোমাক গোটেই জীৱন কৰিবলৈ প্ৰস্তুত। বয়সত বিয়াখন পাতি দুই তিনিটা ল'ৰা ছোৱালী জন্ম দিব নোৱাৰিলে ছোৱালী জীৱনটো বকবাচ হৈ নাযাবনে? ৰশ্মিৰ আগত তাই যাতে কেতিয়াও মুখ নেদেখুৱায়। নেক্সট টাইম শ্লিপ হ'লে মই কিন্তু সোধাই নোৱাৰিম, কৈ দিবি। তই কি কৰি আছ এইবোৰ? ঘৰ বনাইছো। তোৰ ব্ৰেইনৰ গণ্ডগোল হ'ল নেকি বা? দেশলাই কাঠিৰ ঘৰ, নিজে সজা ঘৰ এখনৰ আনন্দই সুকীয়া বুঝি কি। আবেলিৰ ৰামধেনু কো পাৱাৰ্ড বাই অনমোল ড্ৰিম লাইট, মাখনেৰে ভৰা নিমখীয়া সোৱাদ। আগবঢ়ালে চেভলন এণ্টিছেপ্টিক লিকুইড, চকি অৰ নাথিং, এয়াৰটেল ইণ্ডিয়াৰ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, অমুল দ্য টেষ্ট অফ ইণ্ডিয়া, টিভিএছ আপাচি আৰটিআৰ আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল কি সব কহে অ' মাই গড।